সমস্যাটো সমস্যা, খেতি পথাৰ গ'ল, এইফালে গৰু ম'হ খাবলৈ একোৱে নাই, গৰু ছাগলী, আৰু সমস্যা বানপানী আজি এইটো একমাহমান হ'ল, কিছুমান মানুহে ৰোৱা খালেই সমস্যা ইমান হৈ আছে। সমস্যাটো সমস্যা, খেতি পথাৰ গ'ল, এইফালে গৰু ম'হ খাবলৈ একোৱে নাই, গৰু ছাগলী, আৰু সমস্যা বানপানী আজি এইটো একমাহমান হ'ল, কিছুমান মানুহে ৰোৱা খালেই, সমস্যা ইমান হৈ আছে।